वेलकम टू माय यूट्यूब चैनल क्रिएटिव हॉल। ए वीडियोटित आमी आज पढ़िम पंचम श्रेणी एटी बड़ सुंदर कविता जार शिरोनामा हुई बर्ड टॉक। आमी निश्चय सकले चराइ चिरिकटी देखिछो, किन्तु आमी चराइ चिरिकटिर कथा केतियाबा भाबिछोने? ए कविताटिर आरम्भणिते केतामान प्रश्न दिया आछे, सेइकेइटा प्रश्न आलोचना करो आहा। क्वेश्चन नम्बर वन, डु यू थिंक बर्ड्स हेव फेमिलीज? तुमि भाबाने चराइबिलाकर परियाल आछे? क्वेश्चन नम्बर टू, डु यू थिंक बर्ड्स केन टॉक? तुमि भाबाने चराइबुरे कथा कब पारे? क्वेश्चन नम्बर थ्री, हेव यू सीन पीपल फ्लाइंग इन द स्काई लाइक बर्ड्स? तुमि मानुबुरक चराइर दरे आकाशत उरा देखिसाने? क्वेश्चन नम्बर फोर, डु यू थिंक ट्रीज हेव ए भेरी स्पेशल प्लेस इन द लाइव्स अफ बर्ड्स? व्हाई एंड हाउ? तुमि भाबाने गछ गछनीबुरे चराइबुरर जीवनत एक विशेष भूमिका पालन करे? কিয় আৰু কেনেকৈ তোমালোকে নিশ্চয় ভাবিছা নহয় জানো? যি কি নহওক, আমি এতিয়া কবিতাটো আৰম্ভ কৰিম। কবিতাটিৰ শিৰোনামা হৈছে বাৰ্ড টক। থিংক ছেড দ্য ৰবিন, থিংক ছেড দ্য জে, ছিটিং ইন দ্য গাৰ্ডেন টকিং ওৱান ডে। এদিন ৰবিন আৰু জে নামৰ দুটা চৰাই বাগিচা এখনত কথা পাতি আছিল। থিংক এবাউট পিপল দ্য ৱে দে গ্ৰ', দে ডোণ্ট হেভ ফিডাৰ্ছ এট অল ইউ ন'। ৰবিন আৰু জে কৈছে, মানুহবোৰৰ কথা ভাবা, সিহঁত কেনেধৰণে ডাঙৰ হয়। তুমি জানানে সিহঁতৰ অকণো পাখি নাই। দে ডোণ্ট ইট বিটলছ, দে ডোণ্ট গ্ৰ' উইংছ, দে ডোণ্ট লাইক ছিটিং অন ৱায়াৰ্ছ এণ্ড থিংছ। সিহঁতে পোক পৰুৱা নাখায়, সিহঁতৰ ডেকাও নাই, সিহঁতে তাৰ আৰু অন্যান্য ঠাইত বহিবলৈও ভাল নাপায়। থিংক ছেড দ্য ৰবিন, থিংক ছেড দ্য জে, আৰ ইন পিপুল ফানি টু বি ডেট ৱে। ৰবিন আৰু জে আকৌ ভাবিবলৈ কৈছে যে এই মানুহবোৰ বৰ ৰসাল নহয়নে? আশা কৰোঁ কবিতাটি তোমালোকে সুন্দৰকৈ বুজি পাইছা। এই কবিতাটিৰ পাঠভিত্তিক প্ৰশ্ন কেইটামান এই ভিডিঅ'টিৰ জৰিয়তে সমাধান কৰিবলৈ চেষ্টা কৰিম। Activities. Question number one. Let's see how much we have understood. চাওঁ আহা আমি কবিতাটি কিমান বুজিছো। Write the rhyming words from the poem for the given below. তলত দিয়া শব্দবোৰৰ কবিতাটিৰ পৰা ছন্দমিলা শব্দবোৰ বাছি উলিয়াই লিখা। Sing. ইয়াৰ ছন্দমিলা শব্দ হৈছে think. Crow. ইয়াৰ ছন্দমিলা শব্দ হৈছে grow. Swings. ইয়াৰ ছন্দমিলা শব্দ হৈছে উইংস। হানি, ইয়াৰ ছন্দমিলা শব্দ হৈছে ফানি। কুৱেশ্যন নম্বৰ টু, ৰাইট দ্য আনচাৰ অফ দ্য ফলোইং কুৱেশ্যনছ। তলৰ প্ৰশ্নবোৰৰ উত্তৰ কৰা। কুৱেশ্যন নম্বৰ এ, হুইচ বাৰ্ডছ আৰ টকিং ইন দ্য পইম? কবিতাটিত কোনবোৰ চৰাই কথা পাতি আছে? এই প্ৰশ্নটিৰ আনচাৰ হ'ব ৰবিন এণ্ড জে। কুৱেশ্যন নম্বৰ বি, হু আৰ দে টকিং এবাউট? সিহঁতে কাৰ কথা পাতি আছে? এই প্ৰশ্নটিৰ উত্তৰ হ'ব দে আৰ টকিং এবাউট পিপল। কুৱেশ্যন নম্বৰ চি, দে ডোণ্ট হেভ ফেডাৰ্ছ এট অল? হু আৰ দে হেয়াৰ? দে ডোণ্ট হেভ ফেডাৰ্ছ এট অল, এই বাক্যটিত দে বুলি কাক কোৱা হৈছে? এই প্ৰশ্নটিৰ উত্তৰ হ'ব হেয়াৰ দে ৰেফাৰ্ছ টু দ্য পিপল। কুৱেশ্যন নম্বৰ ডি, বাৰ্ডছ ইট বিটলছ, দে গ্ৰ' উইংছ, দে লাইক ছিটিং অন দ্য ৱায়াৰ্ছ এণ্ড থিংছ, হু আৰ দে হেয়াৰ? ইয়াত দে বুলি কাক কোৱা হৈছে? ইয়াৰ আনচাৰ হ'ব হেয়াৰ দে ৰেফাৰ্ছ টু দ্য বাৰ্ডছ। কুৱেশ্যন নম্বৰ ই, হোৱাই একৰ্ডিং টু ৰবিন এণ্ড জে আৰ পিপল ফানি? ৰবিন আৰু জেৰ অনুসৰি মানুহবোৰ কিয় হাস্যকৰ? এই প্ৰশ্নটোৰ উত্তৰ হ'ব পিপল আৰ ফানি বিকজ দে ডোণ্ট ইট বিটলছ এণ্ড দে ডোণ্ট গ্ৰ' উইংছ। যদি আপোনালোকে এই ভিডিঅ'টি চাই ভাল পাইছে তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰক।